হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। আৰু আজিৰ এই ভিডিঅ'টোত আপোনালোকক ক'বলৈ ওলাইছোঁ অসমৰ জনপ্ৰিয় অভিনেত্ৰী সুকন্যা ৰাজগুৰুৰ আছে এটা ভাল খবৰ। সুকন্যা ৰাজগুৰু হৈছে অসমৰ জনপ্ৰিয় অভিনেতা দেৱাশীষ বৰঠাকুৰৰ পত্নী। বৰ্তমান সুকন্যা ৰাজগুৰুৰ 9 মাহ চলি আছে, অৰ্থাৎ তেওঁ মাক হ'ব ওলাইছে। তেওঁৰ নিজৰ ইউটিউব চেনেলৰ যোগেদি তেওঁ সকলোকে জনায় যে তেওঁ আৰু 20 দিনৰ পিছত ভাল খবৰটো দিব ওলাইছে। আহকচোন তেওঁৰ আমি প্ৰেগনেঞ্চিৰ কেইখনমান ফটো চাই লওঁ, আৰু আপোনালোকৰ এই খবৰটো শুনি কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে।